হাই ফ্ৰেণ্ডছ ৱেলকাম টু মাই ইউটিউব চেনেল আজিৰ এই ভিডিঅ'টোত মই লৈ আহিছোঁ অসমীয়া সাহিত্যৰ ওপৰত ম'ষ্ট ইম্পৰ্টেণ্ট কেইটামান জিকে যদি আপুনি অসম চৰকাৰৰ চাকৰিৰ বাবে ট্ৰাই কৰি আছে তেন্তে এই ভিডিঅ'টো আপোনাক অতিকৈ সহায় কৰিব গতিকে দেৰি নকৰি আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ তাৰ আগতে ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব আৰু আছাম গভ্ট কেৰিয়াৰ ইউটিউব চেনেলটো যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেলাইকণটো প্ৰেছ কৰি দিব যাতে পৰৱৰ্তী ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে আমাৰ প্ৰথম প্ৰশ্নটো হৈছে অসমীয়া ভাষাসিত্যৰ জনক কোন অপশ্যনকেইটা হৈছে ভট্টদেৱ হেম সৰস্বতী শ্ৰীমন্ত শংকৰদেৱ নে অনন্ত কণ্ডলী আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে শ্ৰীমন্ত শংকৰদেৱ নেক্সট কুৱেশ্যন নম্বৰ টু হৈছে অসমীয়া গদ্য সাহিত্যৰ জনক বুলি কাক কোৱা হয় শ্ৰীমন্ত শংকৰদেৱক ৰাম সৰস্বতীক শ্ৰীমাধৱদেৱক নে ভট্টদেৱক আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে ভট্টদেৱক নেক্সট কুৱেশ্যন নম্বৰ থ্ৰী হৈছে শ্ৰীমন্ত শংকৰদেৱৰ প্ৰথম নাটকখনৰ নাম কি অপশ্যনকেইটা হৈছে বলিচলন ৰুক্মিনী হৰণ ৰাম বিজয় নে চিহ্নযাত্ৰা আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে চিহ্নযাত্ৰা নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰ হৈছে অসমীয়া ভাষাৰ প্ৰথম কবিতা পুথিখনৰ নাম কি ভীমচৰিত প্ৰহ্লাদ চৰিত উষা পৰিণয় নে কাণীয়াৰ কীৰ্তন আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে প্ৰহ্লাদ চৰিত নেক্সট কুৱেশ্যন নাম্বাৰ ফাইভ হৈছে অসমীয়া ভাষাৰ প্ৰথম কবিতা পুথিখনৰ ৰচক কম হেম সৰস্বতী অনন্ত কণ্ডলী ভট্টদেৱ নে শ্ৰীমন্ত শংকৰদেৱ আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে হেম সৰস্বতী নেক্সট কুৱেশ্যন নাম্বাৰ ছিক্স হৈছে অসমীয়া চুটিগল্পৰ জনক কোন হেমবৰুৱা ভবেন্দ্ৰনাথ শইকীয়া লক্ষ্মীনাথ বেজবৰুৱা নে ৰঘুনাথ চৌধুৰী আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অসমীয়া চুটিগল্পৰ জনক হৈছে লক্ষ্মীনাথ বেজবৰুৱা নেক্সট কুৱেশ্যন নাম্বাৰ ছেভেন হৈছে কাক অসমীয়া ব্যাস বুলি কোৱা হয় শ্ৰীমন্ত শংকৰদেৱ ৰাম সৰস্বতী শ্ৰীমাধৱদেৱ নে অনন্ত কুণ্ডলী ইয়াৰে শুদ্ধ উত্তৰটো হৈছে ৰাম সৰস্বতীক অসমীয়া ব্যাস বুলি কোৱা হয় নেক্সট কুৱেশ্যন নম্বৰ এইট হৈছে প্ৰথম অসমীয়া ৰোমাণ্টিক কবিতাটো কি সাদৰী প্ৰিয়তমাৰ চিঠি বন কুঁৱৰী নে মগনীয়াৰ আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে বনকুঁৱৰী নেক্সট কুৱেশ্যন নাম্বাৰ নাইন হৈছে কোনগৰাকী অসমীয়া সাহিত্যিকক অসমীয়া সাহিত্যৰ বেকৰ নামেৰে অভিহিত কৰা হয় অপশ্যনকেইটা হৈছে লক্ষ্মীনাথ বেজবৰুৱা ৰঘুনাথ চৌধুৰী সত্যনাথ বৰা শ্ৰীমন্ত শংকৰদেৱ আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে সত্যনাথ বৰা নেক্সট কুৱেশ্যন নাম্বাৰ টেন হৈছে অস প্ৰথম অসমীয়া ছপা পুথিখনৰ নাম কি কীৰ্তন ঘোষা ৰামায়ণ মহাভাৰত নে ধৰ্মপুস্তক আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে ধৰ্মপুস্তক নেক্সট কুৱেশ্যন নাম্বাৰ ইলেভেন হৈছে ব্ৰহ্মপুত্ৰ ইত্যাদি পদ্য গ্ৰন্থৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰা সাহিত্যিকগৰাকী কোন হীৰেণ ভট্টাচাৰ্য অজিত বৰুৱা নীলমণি ফুকন নে যতীন্দ্ৰনাথ দুৱাৰা ইয়াৰে এন্সাৰটো হৈছে অজিত বৰুৱা নেক্সট কুৱেশ্যন নাম্বাৰ টুৱেলভ হৈছে প্ৰথম অসমীয়া ভ্ৰমণ কাহিনীখনৰ নাম কি বিলাতৰ চিঠি প্ৰিয়তমাৰ চিঠি চুইজাৰলেণ্ড ভ্ৰমণ নে ভল্গাৰ পৰা গংগা আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে বিলাতৰ চিঠি নেক্সট কুৱেশ্যন নাম্বাৰ থাৰ্টিন হৈছে অসমীয়া জনপ্ৰিয় তথা প্ৰসিদ্ধ কবিতা মমতাৰ চিঠি কবিতাটো কাৰ হেমচন্দ্ৰ গোস্বামী হেমবৰুৱা কৃষ্ণকান্ত সন্দিকৈ নে যতীন্দ্ৰনাথ দুৱৰা আৰু ইয়াৰে শুদ্ধ উত্তৰ হৈছে হেমবৰুৱা নেক্সট কুৱেশ্যন নাম্বাৰ ফ'ৰ্টিন হৈছে চিৰাজ নাটকখনৰ নাট্যকাৰজন কোন বিষ্ণু ৰাভা জ্যোতিপ্ৰসাদ আগৰৱালা ফণী শৰ্মা নে মহেন্দ্ৰ বৰঠাকুৰ আৰু চিৰাজ নাটকখনৰ নাট্যকাৰ হৈছে ফণী শৰ্মা নেক্সট কুৱেশ্যন নম্বৰ ফিফটিন হৈছে সাহিত্য ৰত্ন উপাধিৰে বিভূষিত অসমীয়া সাহিত্যিকজন কোন ইয়াৰে অপশ্যনকেইটা হৈছে লক্ষ্মীনাথ বেজবৰুৱা বেণুধৰ শৰ্মা বিনন্দ চন্দ্ৰ বৰুৱা নে চন্দ্ৰধৰ বৰুৱা আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে চন্দ্ৰধৰ বৰুৱা নেক্সট কুৱেশ্যন নাম্বাৰ ছিক্সটিন হৈছে কানিয়াৰ কীৰ্তন গ্ৰন্থখনৰ লেখক কোন শংকৰদেৱ মাধৱদেৱ হেমচন্দ্ৰ গোস্বামী নে হেমচন্দ্ৰ বৰুৱা আৰু ইয়াৰ উত্তৰটো হৈছে হেমচন্দ্ৰ বৰুৱা নেক্সট কুৱেশ্যন নাম্বাৰ ছেভেণ্টিন হৈছে জ্ঞানপীঠ বঁটা বিজয়ী প্ৰথম অসমীয়া সাহিত্যিকগৰাকীৰ নাম কি মেদিনী চৌধুৰী বেণুধৰ ৰাজখোৱা বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য নে মহিম বৰা আৰু ইয়াৰে শুদ্ধ উত্তৰ হৈছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য নেক্সট কুৱেশ্যন নাম্বাৰ এইট্টিন হৈছে প্ৰথম অসমীয়া ব্যাকৰণখনৰ নাম কি এছামিছ ইটছ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট গ্ৰামাৰ অৱ এছামিছ লেংগুৱেজ অসমীয়া ব্যাকৰণ নে এছামিছ লিটাৰেচাৰ আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে গ্ৰামাৰ অৱ এছামিছ লেংগুৱেজ নেক্সট কুৱেশ্যন নম্বৰ নাইনটিন হৈছে চামেলী মেমচাপ কিতাপখনৰ লেখক কোন যতীন্দ্ৰনাথ দুৱৰা নীৰজ চৌধুৰী বিনন্দ চন্দ্ৰ বৰুৱা নে চন্দ্ৰ কুমাৰ আগৰৱালা আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে নীৰজ চৌধুৰী নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি আমাৰ লাষ্ট কুৱেশ্যনটো হৈছে অসম সাহিত্য সভাৰ প্ৰথমখন অধিৱেশন কিমান চনত হৈছিল ঊনৈছশ পোন্ধৰ চনত ঊনৈছশ ষোল্ল চনত ঊনৈছশ সোতৰ চনত নে ঊনৈছশ ওঠৰ চনত আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে ঊনৈছশ সোতৰ চনত গতিকে আজিলৈ ইয়াতে সামৰিছোঁ আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে